হয় নিশ্চয় ক'ব লাগিব, ভয়ংকৰ গৰখহানিৰ কবলত বৰ্তমান গোৱালপাৰা জিলাৰ জলেশ্বৰ সমষ্টিৰ অন্তৰ্গত চুপাৰিভিটা গাঁও। আৰু মই এই মুহূৰ্তত উপস্থিত আছোঁ গোৱালপাৰা জিলাৰ চুপাৰিভিটা গাঁৱত। মোৰ সহযোগে দেখিবলৈ যত্ন কৰিব, এয়া হৈছে চুপাৰিভিটা গাঁৱৰ দৃশ্য আমি দেখিবলৈ লৈছোঁ। আজি প্ৰায় চাৰি পাঁচটা দিনৰ পৰা এনেকুৱা ব্ৰহ্মপুত্ৰ ভয়ংকৰ গৰখহানিৰ কবলত পৰিছে এইখন চুপাৰিভিটা গাঁও। ইতিমধ্যে গাঁওখনৰ পৰা প্ৰায় শ পৰিয়াল বেলেগ জেগাত স্থানান্তৰ হ'ব লগা হৈছে, আৰু লগতে কৃষিভূমি, যি কৃষিভূমি আছে সেই কৃষিভূমি দিনে ৰাতে আচলতে চপৰা চপৰাই খুৱাবলৈ ধৰিছে। ইয়াত স্থানীয় ৰাইজ এক প্ৰকাৰ ক্ষোভিত হৈ পৰিছে, কিয়নো আজিলৈকে এই গৰখহনীয়ৰ কবলৰ পৰা ৰাইজৰ ওচৰত আহি পোৱা নাই। ইয়াৰ স্থানীয় যিজন জনপ্ৰতিনিধি আফতাবুদ্দিন মোল্লা হওক, নাইবা সংসদ বদউদ্দিন আজমল হওক, এনে না আনকি বিভাগীয় ফালৰ পৰা কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই আজিলৈকে, যাৰ বাবে ইয়াৰ স্থানীয় ৰাইজ বা যিসকল বসবাস কৰে সেইসকল ৰাইজ আচলতে শংকিত হৈ পৰিছে। আৰু এই মুহূৰ্তত আমি NKTV দৰ্শকসকলক এক্সক্লুচিভ দৃশ্য দেখিবলৈ যত্ন কৰিছোঁ। ইয়াৰ চাইছে যে কেনেকৈ আচলতে ব্ৰহ্মপুত্ৰৰ চপৰে চপৰে দিনে ৰাতে আচলতে গৰখহনীয় হৈ আছে। আজিলৈকে কোনো ধৰণৰ ব্যৱস্থা, কোনো ধৰণৰ গুৰুত্ব দিয়া নাই বিভাগীয় ফালৰ পৰা। আৰু ইয়াত বহুকেইজন স্থানীয় ৰাইজ ইয়াত উপস্থিত আছে, তেখেতৰ পৰা আমি পোনে পোনে কিছু কথা জানিব খুজিম। দাদা, আচলতে কেইদিনৰ পৰা গৰখহনীয় হৈছে আৰু কি ক'ব? এই আচলতে আজি পাঁচদিন ছয়দিনৰ পৰা যেনেকৈ এই ব্ৰহ্মপুত্ৰ নদীখন ভাঙি আছে, আমাৰ চুপাৰিভিটা গাঁওখনৰ মানুহ এতিয়া মানে ইয়াতে থকাটো অসম্ভৱ হৈ পৰিছে। হ্যাঁ, কিন্তু এতিয়ালৈকে চৰকাৰৰ ফালৰ পৰা বা আমাৰ স্থানীয় বিধায়ক বা MP চাহাবৰ পৰা কোনো ধৰণৰ আমি সা সুবিধা পোৱা নাই। যদিও আমাৰ প্ৰত্যেক বাজেট মিটিঙত মানে ব্ৰহ্মপুত্ৰ পাৰ্মানেণ্ট প্ৰশাসনৰ কথা কৈ আছে, তথাপিও চৰকাৰে কোনো ধৰণৰ কাণসাৰ দিয়া নাই। সেই হেতুকে আমি অনুৰোধ কৰিম চৰকাৰক আৰু স্থানীয় বিধায়ক আফতাবুদ্দিন মোল্লাক, যাতে আমাৰ এই কৃষিভূমি অঞ্চল, দুখীয়া অঞ্চল, এই অঞ্চলখন পাৰ্মানেণ্ট প্ৰটেকশ্যন দি আমাৰ এই অঞ্চলৰ দুখীয়া মানুহৰ উপকাৰ কৰে, উন্নত কৰে। তাৰ কাৰণে আপোনালোকে এই মিডিয়াৰ যোগেদি আপোনালোকক আহ্বান কৰিছোঁ, যিহেতু আমাৰ স্থানীয় বিধায়ক চাপ বা MP চাপ বা চৰকাৰৰ ফালৰ পৰা কোনো ধৰণৰ মানুহ অহা নাই, সেইকাৰণে আমি মানে আপোনাৰ মিডিয়াৰ যোগেদি আমি প্ৰচাৰ কৰিবলৈ বাধ্য হৈছোঁ। আপোনালোকে আহিছে যদি আমি ধন্যবাদ জনাইছোঁ, ইয়াৰ কাৰণে আমি খুচি হৈছোঁ। নাজানো আপোনালোকৰ মিডিয়াৰ যোগেদি আমাৰ পাৰ্মানেণ্ট প্ৰটেকশ্যন হোৱাৰ আমি আশা কৰিছোঁ। যদি আমাৰ অসম চৰকাৰে আমাক পাৰ্মানেণ্ট প্ৰটেকশ্যনটো কৰি দিয়ে, তেনেহ'লে আমাৰ দুখীয়া অঞ্চলৰ উপকৃত হ'ব। হয়, নিশ্চয়কৈ ক'ব লাগিব যে আজিলৈকে মোৰ সহযোগে দেখুৱাইছে ইয়াৰ স্থানীয় গাঁৱৰ যিবিলাক ৰাইজ ইয়াতে ইতিমধ্যে একগোট হৈছে আৰু সন্মুখত দেখিছে যে কৃষিভূমি, সেই কৃষিভূমিও আচলতে চপৰা চপৰা খুৱাবলৈ ধৰিছে। মোৰ সহযোগে দেখুৱাইছে যে এয়া হৈছে চুপাৰিভিটা গাঁৱৰ কৃষিভূমিৰ লগতে যি ব্ৰহ্মপুত্ৰৰ প্ৰবল গৰখহনীয়াৰ কবলত পৰিছে এইসকল ৰাইজ, ইতিমধ্যে ৰাইজ উপস্থিত আছে। আৰু পোনে পোনে আৰু এজন ইয়াৰ স্থানীয় লোক আছে, তেখেতৰ পৰা কিছু মন্তব্য ল'ব খুজিম। দাদা, আচলতে কেইদিনৰ পৰা গৰখহনীয় হৈ আছে, কি ক'ব? বৰ্তমান সপ্তাহানীৰ মতো ধৰিয়া এৰম্বাৰভাৱে ভাঙি আছে। আহানেতো বৰ্তমান আমাৰ আমাৰ গৰীব দুখীয়া মানুহ, আহানে যদি আমাৰ এই জাগা ভাঙিকা যায়, আমাৰ কোনো ব্যৱস্থাই নাই। আমাক সবেৰে আমাৰ যেনে চৰকাৰ মুখ্যমন্ত্ৰী হিমন্ত বিশ্ব শৰ্মাৰ কাছে আমাৰ আশাৰ দাবী যে আমাৰ জাগা জানি তাৰা একটা বিধি ব্যৱস্থা কৰে, শীঘ্ৰে জানি ব্যৱস্থা কৰে। আফতাবুদ্দিন মোল্লা তাকেও আমাৰ কথাটা তাৰ কাছে আমাৰ আশা যে তাৰা জানি অতি শীঘ্ৰে জানি এই কাজটা কৰে। বদরুদ্দিন আজমলকেও আমাৰ একই কথা,
জানি আফতাবউদ্দিন মোল্লা বদরুদ্দিন আজমল সাহেব জানি জায়গার বৃদ্ধি ব্যবস্থা একটা করে। হয় নিশ্চয়কৈ কব লাগিব, ইয়া সাধারণ গাঁৱৰ ৰাইজসকলৰ এটাই দাবী যে আজিলৈকে সরকারি ফালৰ পৰা হওক বা বিধায়ক হওক বা সংসদ ফালৰ পৰা হওক কোনো ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিব পৰা নাই, যাৰ বাবে সংবাদ মাধ্যমৰ জৰিয়তে এই সকল সাধাৰণ ৰাইজে অসম চৰকাৰৰ যি মাননীয় মুখ্যমন্ত্রী তেখেতক আহ্বান জনাইছে, লগতে সংসদ বদরুদ্দিন আজমল আৰু এই সমষ্টিৰ বিধায়ক আফতাবউদ্দিন মোল্লাক আহ্বান জনাইছে যাতে অতি সোনকালে এই দৰিদ্ৰ অঞ্চলৰ ৰাইজৰ এই স্থায়ী প্ৰয়োজনৰ ব্যৱস্থা কৰি বিহিত ব্যৱস্থা কৰিব লাগে।